আমাৰ নাৰিকল গাজৰৰ লাড়ু ৰেডি। নমস্কাৰ সকলোলৈ, আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু ভালে কুশলে থাকক, সদায় তাকেই কামনা কৰোঁ। মই কবিতাই মোৰ চেনেললৈ আপোনালোকক আকৌ মানে স্বাগতম জনাই আজি ব্লগ দি আৰম্ভ কৰিছোঁ। ৰঙালীৰ ৰঙেৰে যাতে, ৰং ধেমালিৰে যাতে আপোনালোকৰ জীৱনটো ৰঙীন আৰু বহুত সুন্দৰ হয়, সুখ শান্তিৰে যাতে ভৰি পৰে, আমাৰ বহাগ আৰু ৰঙালী বিহুৰ আন্তৰিক আপোনালোকলৈ মোৰ বহুত বহুত শুভেচ্ছা যাচিলোঁ। আৰু সকলোৰে জীৱনবোৰ যাতে সদায় ৰঙীন হৈ ধুনীয়াকৈ থাকিব পাৰে, সুখ আনন্দ সমৃদ্ধিৰে যাতে ভৰি পৰে আপোনালোকৰ জীৱনবোৰ, তাকেই কামনা কৰিছোঁ আৰু আজি ব্লগটি মই আৰম্ভ কৰিছোঁ। আপোনালোকে দেখিছে টাইটেল থাম্বনেইল দেখি আজি মই কি কৰিব ওলাইছোঁ, আৰু মোৰ ধুইছিলোঁ যে সেইকাৰণে চুলিখিনি হেৰি হৈ আছে, অলপ এতিয়া মেলি আছোঁ সেইকাৰণে। আৰু মই গাজৰ আৰু নাৰিকল দি ঘৰত মই লাড়ু বনাওঁ, কিন্তু মই চেনেল খোলাৰ পৰা মই চেনেলত সেই ভিডিঅ'টো মই দিয়াও নাই। আৰু আপোনালোকে চাওকচোন মই এতিয়া কেনেদৰে বনাওঁ। আগতে মই গাজৰ আৰু নাৰিকল দি চিৰা বনোৱা ৰেচিপিটো আপোনালোকলৈ আগবঢ়াই থৈ দিছোঁ। এতিয়া মই নাৰিকল আৰু গাজৰ দি কিদৰে বনাওঁ নাৰিকলৰ লাড়ুবিধ আপোনালোকে চাব। আৰু মই নাৰিকলৰ লগত আৰু বেলেগ বেলেগ বহু ধৰণৰ বস্তু মিক্স কৰিয়ে মই লাড়ু বনাওঁ, আৰু যেতিয়া বনাম মই আপোনালোকলৈ আগলৈ মই নিশ্চয় আগবঢ়াম, আৰু আপোনালোকে নিশ্চয় যদি বনোৱা নাই বনাই খাব পাৰিব। এতিয়া মই বনাবলৈ লৈছোঁ এয়া নাৰিকলৰ লাড়ু, আৰু এইখিনি ধুনীয়াকৈ গুচাই ল'লোঁ চাফাকৈ, এটা ডাঙৰ নাৰিকল আৰু এয়া আমাৰ ঘৰৰ গাজৰ দুটা লৈছোঁ। এতিয়া মই মিক্সিতে ধুনীয়াকৈ খুন্দি ল'ম নাৰিকলখিনি, আৰু গাজৰখিনি মই যিখন নেকি ৰুকনি, ৰুকনি ফিহনাখনত মই ধুনীয়াকৈ ফিহি ল'ম। আৰু আগতে মই ঘৰত বনাওঁ যদিও আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়োৱা নাই, গতিকে আজি বিহুত ঘৰত খাবলৈ বনোৱাৰ লগতে আপোনালোকলৈ মই আজি আগবঢ়াম, আৰু চাব মই কেনেকৈ বনাওঁ। মই আৰু বহুত বেলেগ বেলেগ বস্তু দি মই লাড়ু বনাওঁ নাৰিকলৰ লগত, আৰু আপোনালোকে লাহে লাহে পাই থাকিব মোৰ ভিডিঅ'ত সকলোখিনি। এতিয়া মই এই ৰুকনি, এইখন ৰুকনি দিয়ে মই ৰুকি ল'ম গাজৰখিনি, যিহেতুকে গাজৰ বিধ বহুত কোমল, গাজৰ বহুত কোমল হয়, গতিকে অলপ মানে এইখনত ৰুকি দিলে তেতিয়া ভাঙি গৈ অলপ টুকুৰা টুকুৰি হৈ থাকিব, ভাল লাগিব তেতিয়া। আৰু মই একেতে হওক সৰু সৰু নাৰিকল কৰি মই মিক্সিটোতে পিচি লওঁ, বাকীখিনি আপোনালোকক দেখাই নাথাকোঁ। আৰু দুদিনমানৰ পৰা মানে মোৰ মনটো, মোকতো ভাঙিব নোৱাৰে ধৰক মন, তথাপিতো বেয়া লাগি আছে এটাই। মই আজি চেনেল খোলা ধৰক এক বছৰ হৈ গ'ল, আৰু তাৰ আগত কেতিয়াও তেনেকুৱা হোৱা নাছিল। আপোনালোকৰ কাৰোবাৰ হৈছে নেকি জনাবচোন, যিহেতুকে মানে মোৰ চেনেলত ছাবস্ক্ৰাইব হয় তিনিদিনৰ কাৰণে, মোৰ ছাবস্ক্ৰাইবটো কোনোবাই বন্ধ কৰি থোৱাৰ নিচিনা লাগে, আৰু তাৰপিছতহে মোৰ মানে হয়। এতিয়া মোৰ কেনেকুৱাকৈ হৈ আছিল ছাবস্ক্ৰাইবখিনি মইহে ভালকৈ বুজি পাওঁ। ধৰক কিছুৱে কয় যে নাই নহয় তেনেকুৱাই প্ৰব্লেম বুলি, আচলতে নহয়, মোৰ হৈ আছিল। যিগৰাকী মানুহৰ ছাবস্ক্ৰাইব হৈ আছিল তেওঁৰ ছাবস্ক্ৰাইবটো তিনিদিনৰ কাৰণে বন্ধ হৈ থাকে, আৰু 10টা 15টাও যদি বাঢ়ে আকৌ আহি 56তে ৰ'ব, খালি 6টোত ৰ'ব। ধৰক আকৌ ধৰক 86 হ'ল নহয়, আকৌ 86ত 10টা বাঢ়িল নহয়, আকৌ কমিল, আকৌ 65 66তে ৰ'ল, ধৰক আকৌ 86ত ৰ'ল, তেনেকুৱাকৈ মোৰ মানে বস্তুটো হৈ আছে। মই বস্তুটো বুজি পাইছোঁ টেকনিকেলি যে কিবা এটা কৰি থৈ দিছে, আৰু যোনে কৰিছে সেইটো তেওঁ এদিন হ'লেও ফল পাব। আৰু আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰোঁৱে যেতিয়া মই আজি আপোনালোকক কৈছোঁ, ভগৱানে সদায় উঠাই চায় মানুহক ওপৰলৈ, ওপৰলৈ উঠাই চায়, কিন্তু ভগৱানে অলপ তলৰ পৰা পেলাই দিলেতো কষ্ট নাপায়, একদম ওপৰলৈকে নিব, ওপৰলৈ উঠাই নি ওপৰৰ পৰা পেলাব, তেতিয়াহে বেছি কষ্ট পাব। গতিকে সেইটোৱেই ভগৱানে সদায় উঠাই দি চায় মানে মানুহক, সেইকাৰণে মানুহক কাকো হিংসা কৰিব নালাগে, সকলোৱে কৰ্ম কৰিব লাগে, সকলোৱে নিজা নিজাকৈ যাব লাগে। কিন্তু কিছু সেই জানিলোঁ বুলিয়েই, হাতত মানুহ আছে বুলিয়েই তেনেকুৱা কাম কেতিয়াও কাৰো জীৱনত নকৰিব কোনো, সকলোখিনি মানুহে তেনেকুৱা নহয়। আজি পৃথিৱীত বহুত ভাল মানুহ আছে, বহুত ভাল মানুহ লগ পাইছোঁ, তাৰ বাদে বেয়া মানুহৰ সংখ্যাও বহুত বেছি, ভাল যেনেকৈ আছে বেয়া মানুহৰ সংখ্যাও বেছি। গতিকে মানে কৰিব, মানুহক যদি আমি উপকাৰ কৰিব নোৱাৰোঁ, কাকো অপকাৰ কৰাৰো আমাৰ অধিকাৰ নাই, গতিকে কেতিয়াও মানুহে কাৰো জীৱনত অপকাৰ কৰিবলৈ চিন্তা কৰিব নালাগে। উপকাৰটো কৰিবই নোৱাৰোঁ আমি ঘৰখনৰ বাহিৰেতো, বেলেগক কাক কিমানো আমি সহায় কৰিছোঁ, কাক কিমান কৰিব পাৰিছোঁ, গতিকে সদায় সেইটোৱে ভাবিব লাগে, নিজৰ ঘৰখনক কেনেকৈ উন্নতি কৰিব লাগে, কেনেকৈ সেইখিনিয়ে চিন্তা কৰিব লাগে, বাকী বেলেগক কেনেকৈ হানি পহুচাব লাগে, কেনেকৈ এটা আঘাত দিব লাগে, সেইবিলাক কেতিয়াও চিন্তা কৰিব নালাগে। এতিয়া মই নাৰিকলৰ লাড়ুলৈ আগবাঢ়োঁ, মোৰ মনৰ কথা তথাপিতো আপোনালোকলৈ ব্যক্ত কৰিলোঁ। মই ইয়াতে এনেকৈ ৰুকি ল'ম গাজৰ, মানে বহুত কোমল যে এনেকৈ ৰুকি দিলেও ধুনীয়াকৈ হৈ যাব। আৰু চাওক আপোনালোকে যিসকলে ধৰক এনেকৈ বনাই পোৱা নাই তেওঁলোকৰ কাৰণে মই ভালকৈ দেখাই দিছোঁ। এতিয়া মই এইখিনি ৰুকি ল'ম আৰু।
মই নাৰিকল এটা লৈছোঁ, ডাঙৰ যে নাৰিকলটো বহুতখিনি হৈছে সেইকাৰণে। আৰু এফালে এইখিনি মই ৰুকনি পিহনাখনত ধুনীয়াকৈ হেৰি কৰি ল'লোঁ, পিহি ল'লোঁ। এতিয়া চাওক, মই ইয়াতে লৈছোঁ এক কাপ চেনি। চেনিখিনি মই ইয়াতে সানি ল'ম, হাতখন মই ভালকৈ ধুই আহোঁ। মই লাড়ু বনালে ইয়াতে সানি লওঁ মানে ধুনীয়াকৈ চেনিখিনি, তেতিয়া পিচি নিদিলেও হৈ যায়। মই বেছি চেনিও দিয়া নাই, এইটো কাপেৰে এক কাপ দিছোঁ, এইখিনিয়ে হৈ যাব, বেছি নালাগে। আৰু মই গাজৰখিনি কিমান সময়ত দিওঁ কি আপোনালোকে একদম শেষলৈকে চাই থাকিব মোৰ লাড়ু ভিডিঅ'টো, তেতিয়াহে মানে ভালকৈ আপোনালোকে আৰু বনাব পাৰিব মানে চাই পেলাই। এনেই আগত আপোনালোকলৈ মই গুড় দি বনোৱা নাৰিকলৰ লাড়ু দি থৈছোঁ আৰু এনেকৈ চেনি দি বনোৱা লাড়ু দি থৈ দিছোঁ, কিন্তু আজি গাজৰ দি বনাম। যেতিয়া কিদৰে বনাওঁ আপোনালোকে চাব। এতিয়া মই গেছটো জ্বলাই ইয়াতে এই কেৰাহীটোতে বনাম, এই কেৰাহীটোতে মোৰ ভাল হয়। এনেই মই কুকাৰটো বনাম, আগত মই ডাঙৰ 5 লিটাৰ ধৰা কুকাৰটোতে বনাম, যিহেতুকে এই মানে ষ্টীলৰ কেৰাহীখনত মানে লৰাবও ভাল হয়। আজি যিহেতু সেইটো কাৰণে ইয়াতে বনাম। জুইটো কমাই দি ইয়াতে মই অলপমান ঘি লেটিয়াই দিছোঁ, বেছি দিয়া নাই, অলপমান মই ইয়াতে ঘি দি দিছোঁ। এতিয়া মই এই নাৰিকলখিনি ইয়াতে দি দিম। এইফালে আছে এইখিনি গাজৰখিনি, এইখিনি অলপ ভাজি লোৱাৰ পিছতহে মই গাজৰ দিম। এতিয়া চাওক, এইখিনি অলপ ভাজি লোৱাৰ পিছতে এতিয়া মই ইয়াতে এই গাজৰখিনি দি দিম। যিখিনি গাজৰ অলপমান এই ৰস দেখিছেনে, এইখন ওলাই গৈছে বাৰু, বাকী এনেকৈয়ে দি দিছোঁ গোটেইখিনি। চাওক, আৰু আপোনালোকে যদি বনাই খোৱা নাই এনেকৈ ধুনীয়াকৈ খাব পাৰিব, ভাল লাগে বহুতো আৰু কালাৰো ধুনীয়া হয়। ভাজি আছোঁ, ভাজি অলপমান ভালকৈ ভাজিব লাগিব, তাৰপিছতহে লাড়ু কৰিম। সকলোৱে জানেই বাৰু লাড়ু বনাব, তথাপিতো মই গাজৰ দি বনাওঁ কাৰণে আপোনালোকলৈও শ্বেয়াৰ কৰিছোঁ। আপোনালোকলৈ সকলোখিনি আগবঢ়াওঁ যেতিয়া আজিকালি। এতিয়া মই অলপ ভাজি লওঁ। এইটো এটা ভাল বুদ্ধি, যিহেতুকে সৰু ল'ৰা ছোৱালীয়ে নেখালে মানে এইটো খোৱাবলৈ বহুত ভাল হয়। মোৰ আপোনালোকে দেখিছে মোৰ নাতি আছে, মই চিন্তা কৰোঁ কি মানে সৰুতে কেনেকৈ সৰু সৰু ল'ৰা ছোৱালীখিনিয়ে আমাৰ সকলোখিনি বস্তু পায় যাতে এটা ভিটামিনটো পায়, আমাৰ এই ঘৰৰ গাজৰ, গতিকে একো মেডিচিন নিদিয়া মই আকৌ বনাম লাড়ু। এতিয়া বাৰু প্ৰথম বনোৱাখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, পিছৰখিনি নকৰোঁ এবাৰ কৰাৰ পিছত, গতিকে মই মাইনা তালৈও দি পঠাম। সিহঁতেতো গাজৰটো খাই আমাৰ বাৰু খাই ভাল পোৱা যায়, সকলোৱে ভাল পাওঁ বাৰু গাজৰ, তথাপিতো লাড়ুটোত দিলে এনেকৈওতো খাব নাৰিকলৰ লাড়ুটো। দিয়াতকৈ চেনিও মই কমাই দিছোঁ, চেনিও ইমান অধিক বেছি দিয়া নাই। আৰু সদায় মানে সৰু সৰু ল'ৰা ছোৱালীবিলাকক আমি সৰুৰ পৰা কেনেকৈ পুষ্টিকৰ আহাৰবোৰো খুৱাই ডাঙৰ কৰিব পাৰোঁ সেইটোৱে চিন্তা কৰিব লাগে। আমাৰ মাইনা মানে সৰুতে নেখায় যে কিছু বস্তু, মই তাইক খোৱাবৰ কাৰণে কিমান যে মানে চিন্তা কৰি কেনেকৈ কোনটো বস্তু কেনেকৈ বনাই দিলে ভাল হয় মই সেইদৰে মানে দিওঁ। আৰু এতিয়া তাই আগতে বাকলি নাথাকা মাছ নাখায়, বৰালি মাছ, পাভ মাছ এইবিলাক নাখায় তাই, মই সেয়া মাছো বুদ্ধি কৰি খুৱাওঁ, তাই গমেই নাপায় বাকলি থাকা নে নাথাকা। মই কি কৰোঁ, মই বাকলিটো মানে গুচাই দিওঁ, দি তেলত আকৌ অকণমান ফ্ৰাই কৰি দিওঁ বাকলিটো গুচাই, বাকলিটো গুচাই ফ্ৰাই কৰি দিয়াৰ পিছত তাইতো গমেই নাপায় মানে, খাই দিয়াৰ পিছত যদি দুদিনমান পিছত কওঁ তেতিয়াহে গম পায় মানে তেনেকুৱা। সেইকাৰণে আপোনালোকৰ যদি সন্তানেও তেনেকৈ যদি যিকোনো বস্তু নেখায়, আপোনালোকে বুদ্ধি কৰি কিবা এটা প্ৰকাৰে হ'লেও খোৱাবলৈ চেষ্টা কৰিব, যিহেতুকে আমাৰ দেহত সকলোখিনি ভিটামিনৰ প্ৰয়োজন হয়। এতিয়া চাওক, এয়া আৰু অলপ ভাজিব লাগিব, আৰু নাৰিকল গাজৰ ভাজি থকাৰ লগতে আপোনালোকৰ লগতো কথা পাতি আছোঁ। আৰু আপোনালোকেও চাগে নিশ্চয় বিহুৰ কাম কাজত ব্যস্ত আছে, লাড়ু পিঠা বনাই আছে, আৰু ময়ো বনোৱাখিনি আপোনালোকলৈ শ্বেয়াৰ কৰিছোঁ। এইদৰে মই নাৰিকল গাজৰ দি মই মিঠাইও বনাওঁ, আপোনালোকলৈ মই পিছত আগবঢ়াম।
আৰু কি কি বস্তু দি মই মিঠাই আগবঢ়াওঁ আপোনালোকে দেখা পাই থাকিব মোৰ চেনেলত এনেকুৱা ধৰণৰ বহুত ভিডিঅ' পাব আপোনালোকে যিহেতুকে মই আগত ঘৰত যিবিলাক বস্তু বনাই ল'ৰা ছোৱালীক খুৱাওঁ আৰু সেইবিলাক আপোনালোকক বেলেগক শ্বেয়াৰ কৰিব পৰা নাছিলোঁ এতিয়া গতিকে মই ঘৰত বনোৱাৰ লগতে আপোনালোকক সকলোখিনি শ্বেয়াৰ কৰি থাকোঁ আৰু মোৰ মেমৰি হিচাপে ছেভ হৈ গৈ থাকিব মোৰ চেনেলত গতিকে মোৰ সেইটোৱে ভাল লাগে বাৰু বাকী বেলেগ একো নাই বেলেগে বাৰু মোৰ চেনেলটো খোলাৰ কাৰণে বহুতে বহুতে হিংসা কৰে হিংসা কৰিনো কাক কি কৰিব মানুহে ধৰক নিজৰ কৰ্ম নিজে কৰিছোঁ কিন্তু বহুত ভাল পোৱা আৰু বহুত মৰম কৰা মানুহো আছে সেইটোৱে আৰু আমি কাকোতো হিংসা কৰি কোনো কাকো একো কৰিব নোৱাৰোঁ গতিকে সদায় নিজৰ কৰ্ম কৰি যাব লাগে আগবাঢ়িব লাগে সেইটোৱে চাওক এয়া বনাই আছোঁ এয়া আমাৰ ইয়াত হৈ আহিছে এয়া আঠা হৈ আহিছে নমাব হ'ব সকলোৱে জানেই বাৰু লাড়ু কিদৰে বনাব লাগে এয়া চাওক আমি এতিয়া নমাই আনিলোঁ এতিয়া মই লাড়ু বনাব আৰম্ভ কৰোঁ এইখিনি ইয়াতে অলপ নমাই ল'ম এতিয়া এইখনতে এইখনতে অলপ নমাই লৈছোঁ আৰু বাকী মই বনাবলৈ আৰম্ভ কৰোঁ এতিয়া মই হাত ধুই আহিছোঁ ধুনীয়াকৈ এয়া চাওক মই বনাবলৈ আৰম্ভ কৰিছোঁ এনেকৈও আপোনালোকে বনাব পাৰে নহ'লে মই তিলৰ লাড়ু বনোৱাৰ নিচিনাকৈ এনেকৈও আপোনালোকে বনাব পাৰে আমাৰ মিষ্টাৰে আকৌ নাৰিকলৰ আৰু গাজৰৰ লাড়ুটো বেছি টান হ'লে বেয়া পায় এয়া চাওক মই কিমান ধুনীয়াকৈ বনাইছোঁ এইটো দেখিছেনে এয়া কিমান ধুনীয়া হৈছে আৰু এটা পদ্ধতিটো বনাই দেখাই দিওঁ আৰু এইটো এনেকৈ এনেকৈও আপোনালোকে বনাব পাৰে এনেকুৱা এটা টিপনি আছে কিছুমানে নাৰিকলৰ ৰসবিলাক উলিয়াই দিয়ে কিন্তু আমি ৰসটো উলিয়াই নিদিওঁ তেনেদৰে এয়া চাওক এইটো দেখিছেনে কিমান ধুনীয়া ধৰিব পাৰিছেনে বাৰু বহুত ধুনীয়া হয় মই এইটো টিপনিটো বনাওঁ আৰু সেনেকৈও বনাওঁ আপোনালোকে দুইটা পদ্ধতিতে বনাব পাৰে এতিয়া মই কেইটামান বনাই লওঁ তাৰপিছত আপোনালোকক আকৌ দেখাই আছোঁ চাওক মই বনাই আছোঁ গোটেইখিনি বাৰু দেখাই নাথাকোঁ আপোনালোকক যিদৰে তিলৰ লাড়ু বনাইছিলোঁ সেইদৰে চাওক কিমান ধুনীয়া হৈছে আৰু এইকেইটা বনাইছোঁ এতিয়া এতিয়াই আপোনালোকক গোটেইখিনি বনাই লওঁ তাৰপিছত দেখাই আছোঁ এয়া চাওক এইকেইটা হৈ গ'ল আমাৰ লাড়ু ইতিমধ্যে মই অকলে বনাই আছোঁ যে এয়া চাওক মই একদম শেষত ধুনীয়াকৈ দেখাই দিম আপোনালোকক এতিয়া চাওক আমাৰ এয়া লাড়ু কি ধুনীয়া গাজৰ নাৰিকলৰ লাড়ু ৰেডি হৈ গ'ল খাব পৰা হৈ গ'ল এটা নাৰিকল আৰু দুটা গাজৰৰ পৰা 27টা বনালোঁ মই লাড়ু আমাৰ নাৰিকল গাজৰৰ লাড়ু ৰেডি মই আপোনালোকক দেখাই দিছোঁ ভাঙি টান হৈছে মই ইমান বেছি টানো কৰা নাই তথাপিতো আমাৰ মিষ্টাৰে কৈছে যে বেছি টান কৰিব নালাগে এয়া চাওক কিমান ধুনীয়া হৈছে নাৰিকলৰ লাড়ুটো আপোনালোকে নিশ্চয় গম পাইছে দেখিয়ে বহুত টেষ্টি হ'ব এয়া চাওক গাজৰৰ সৈতে বনাইছোঁ কাৰণে গাজৰৰ সেইটো আছে যে বহুতেই ধুনীয়া আৰু মই ঘিউ দি বনাইছোঁ আপোনালোকে যদি ভাবে ঘিউ অকণমান নিদিয়ে তেতিয়াহ'লে আপোনালোকে ইলাচি গুড়ি দিব পাৰে মই অকণমান ধুনীয়া এটা গোন্ধ ওলাবৰ কাৰণে মই মানে ঘিউ অকণমান দি দিছোঁ ঘৰত বনোৱা ঘি আছিল যে আপোনালোকে যদি তেনেদৰে মোৰ আজি ভিডিঅ'টি চাই ভাল পায় তেন্তে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট এটা এটা কৰিব নিশ্চয় ভাল লাগে আপোনালোকে কমেণ্টবোৰ কৰিলে আৰু এটা আমি উৎসাহ পাওঁ প্ৰেৰণা পাওঁ গতিকে আমাৰ আৰু এটা ভিডিঅ' বনাবলৈ ইচ্ছা যায় বহুত ভাল লাগে কষ্ট হোৱাৰ লগতে আপোনালোকলৈ ভিডিঅ'টো দি বহুতেই ভাল লাগে আৰু আজিকালি মানে ভিডিঅ' নিদিয়াকৈ থাকিবই নোৱাৰা হ'লোঁ এদিন যদি ভিডিঅ' নিদিওঁ বহুত বেয়া লাগে আপোনালোকে ধুনীয়াকৈ বিহুটি উপভোগ কৰক সকলোৱে নাচিব বুলি আশা ৰাখিলোঁ বাৰু যিসকল নেকি নাচনি ডেকা বুঢ়া সকলোৱে যাতে এপাক এপাক হ'লেও নাচে আপোনালোকলৈ মই মানে আশা ৰাখিছোঁ বুঢ়া হ'লে যে নাচিব নালাগে সেইটো নহয় বুঢ়া হ'ল বহুত আইতাহঁতে আগৰ আইতাহঁতে কিমান ধুনীয়া এতিয়াও ধুনীয়া ধুনীয়া হৈ আছে আইতাহঁতেও পাৰিলে এপাক এপাক নাচিব দেই আৰু নিজৰ মানে বহাগ বিহুটো বহুত ভালকৈ উপভোগ কৰিব আমাৰ বিশেষকৈ ৰঙালী বিহু যেতিয়া আমাৰ কিমান ৰং তামচা ফূৰ্তিয়ে মেইন আমাৰ লাড়ু পিঠা বনোৱাটো ভোগালী বিহুত বেছি হয় তথাপিতো আজিকালিতো বহাগ বিহুটো বনোৱাই যায় আগৰ পৰাই বনোৱা যায় যেতিয়া আমাৰ অসমীয়া পৰম্পৰা আপোনালোকে সুস্থ থাকক ভালে থাকক নিজৰ হেলথৰ কেয়াৰ ল'ব নিজৰ স্কিনৰ কেয়াৰ ল'ব নিজৰ ঘৰখনৰ লগত যাতে সদায় ভালে কুশলে জীয়াই থাকিব পাৰে মিলা প্ৰীতিৰে আৰু দীৰ্ঘায়ু হওক আপোনালোকে সকলোৱে সুস্থ হৈ থাকক মই তাকেই কামনা কৰি আজি ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ কাইলৈ আহি আছোঁ আৰু এটা নতুন ধুনীয়া ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ নমস্কাৰ